জাহ্নবী, তোমাক আজি বৰ চিন্তাত থকা যেন লাগিছে। এনি প্ৰব্লেম? মই বৰ দুমুজাত পৰিছোঁ। বিএ কমপ্লিট কৰাৰ পাছতে আমি বিয়া পতাৰ কথা তোমাক কৈছিলোঁ। তুমি তেতিয়া কৈছিলা তোমাৰ বাক বিয়া দিয়াৰ পাছত আমাৰ বিয়াখন পাতিবা। সেইবাবে মই আকৌ দুবছৰীয়া কম্পিউটাৰ ক্লাছ ল'লোঁ। এতিয়া কম্পিউটাৰ ক্লাছো শেষ হ'ল, ঘৰত বিয়াৰ কথা চলিছে, কিন্তু তোমাৰচোন বাক এতিয়াও বিয়া দিয়া নাই। এতিয়া কি তুমি বাক বিয়া দিব নোৱাৰিবা বুলি মোকো এইদৰে ৰাখিবা নেকি? ঘৰত বিয়াৰ কথা ওলোৱাৰ পাছত মই এতিয়া কি ক'ম? কোৱা, অৱশ্যে ঠিক কথাই কৈছা জাহ্নবী। মই জানো ছোৱালী এজনী পঢ়া কমপ্লিট হোৱাৰ পাছত ঘৰত কোনো মাক বাপেকে ৰাখি নথয়, তোমাৰো সেই অৱস্থাই হৈছে। চিন্তা নকৰিবা, আজিয়েই তুমি তোমাৰ ঘৰত আমাৰ সম্পৰ্কৰ বিষয়ে জনাই দিয়া, ময়ো ঘৰত মাক কথাটো ক'ম, আৰু পাৰিলে সোনকালে বিয়াখনৰ কথা আমি তোমালোকৰ ঘৰত পাতিবলৈ যাম। ঠিক আছে, মই আজিয়ে মা আৰু পাপাক আমাৰ সম্পৰ্কৰ বিষয়ে সকলোখিনি জনাই দিম। কিন্তু ৰকিন, মই সকলো কথা ঘৰত জনোৱাৰ পাছত তুমি আকৌ খেলিমেলি নকৰিবা। হেত এজনী, মই আকৌ কিয় খেলিমেলিখন কৰিম? ময়ো একো খেলিমেলি নকৰোঁ, মোৰ ওপৰত তোমাৰ জানো বিশ্বাস নাই? বিশ্বাস ৰকিন, বিশ্বাস কিয় নাথাকিব কোৱা? তোমাক যদি মই বিশ্বাস নকৰিলোহেঁতেন, আজি এই 4 বছৰে মই তোমাৰ লগত সম্পৰ্কতে নাথাকিলোহেঁতেন। মই তোমাক নিজতকৈও বেছি বিশ্বাস কৰোঁ। বাৰু হ'ব দিয়া, এতিয়া তুমি যোৱাগৈ যোৱা, ময়ো যাওঁগৈ। ঠিক আছে বাৰু, মই এতিয়া গৈ থাকোঁ, কিন্তু ঘৰত কথাবোৰ জনোৱাৰ পাছত মা আৰু পাপাই কি কয় মোক ফোন কৰি সকলোখিনি জনাবা। তুমিও তোমাৰ ঘৰত জনোৱাৰ পাছত মায়ে কি কয় মোক জনাবা। হ'ব বাৰু। মাজনী, তোমাৰ কি হৈছে? সকলো সঁচা কথা মোক খুলি কোৱাচোন। আজি কেইদিনমানৰ পৰা তুমি ভালকৈ খোৱা বোৱাত মন নিদিয়া হৈছা, আৰু মনটো কিবা মাৰি মাৰি কিবা চিন্তা কৰি থকা নিচিনাৰ দৰে থাকা। কি হৈছে কোৱাচোন মাজনী? মা, আজি ক'ম, মই মোৰ মনৰ সকলো কথাই তোমাক খুলি ক'ম। অ' মা, মই বৰ ডাঙৰ চিন্তাত পৰিছোঁ জানা। পাপাইতো মোৰ বাবে ল'ৰা ঠিক কৰিছে মা, কিন্তু মই বেলেগ এজন ল'ৰাক পঠাই দি থৈছোঁ। আমি ইজনে সিজনক বহুত বেছি ভাল পাওঁ, এজনে আনজনক এৰি থকাৰ কথা চিন্তাই কৰিব নোৱাৰোঁ। তেনেস্থলত পাপাই যদি মোক বেলেগলৈ বিয়া দি দিয়ে, মা মোৰ কি হ'ব কোৱাচোন? অঁ, এইটো দেখোন বৰ বেলেগ কথা শুনিলোঁ মাজনী। তুমি যদি এইদৰে কাৰোবাক পঠাই দি থৈছা, পাপাক নহ'লেও মোকতো অন্ততঃ কথাটো ক'ব লাগিছিল ন? তেতিয়াতো মই পাপাক এইখন বিয়াৰ বাবে এনেকৈ লাগিবলৈ নিদিলোঁ হয়। মাজনী, আমাৰ বাবে তোমাৰ সুখটোৱেই ডাঙৰ, গতিকে তোমাৰ যদি তুমি পচন্দ কৰা ল'ৰাজনৰ লগত সুখ হ'ব বুলি ভাবিছা, তেতিয়াহ'লে আমি জোৰ কৰি বেলেগ এজন ল'ৰালৈ বিয়া কেতিয়াও নিদিওঁ মাজনী। কিন্তু কথাটো তুমি আমাক অন্ততঃ ক'ব লাগিছিল, মই পাপাক বুজালোঁ হয় নহয়। মা, এতিয়াওতো সময় বহুত দেৰি হৈ যোৱা নাই, তুমি এতিয়াওতো পাপাক বুজাব পাৰা। মই তোমাক কথাটো কেতিয়াবাই ক'লোঁ হয়, কিন্তু আমি এটা প্ৰব্লেমত আছিলোঁ মা, সেইবাবে মই কথাটো ঘৰত কোৱা নাছিলোঁ। আচলতে মই যাক ভাল পাওঁ, তেওঁৰ ঘৰত মাক, তেওঁ আৰু এগৰাকী বায়েক আছে, বায়েকগৰাকীক বিয়া দিব পৰা নাই। সি ভাবিছিলে বায়েকক বিয়া দিয়াৰ পাছত মোৰ বিয়াৰ কথা চিন্তা কৰিব, কিন্তু আজিলৈকে বায়েকক বিয়া দিব পৰাই নাই। সেইবাবে ভাবিছে এতিয়া আৰু ৰৈ নাথাকে, বিয়াৰ কথা পাতিবলৈ আমাৰ ঘৰলৈ আহিব। সেইবাবে মই তোমাক কথাষাৰ আজিহে জনাইছোঁ মা। দুয়োজনী মাক জীয়েকহি এইদৰে কি আলোচনা হৈ আছে নহয়? তোমালোকৰ আলোচনাত মই ভাগ ল'ব পাৰোঁনে? দাদা, তই জানো, তই আহিলে ভালেই হ'ল, তোক মাতিম বুলি ভাবিছিলোঁৱে। ভনীয়াৰে কি কৈ আছে শুনচোন, তাই কথায়ে মোক বৰ দুমোজাত পেলাই দিছে নহয়। কিয় মা, এনেও তোমাক এনে দুমোজাত পেলাবলগীয়া কি কথা ক'লে, মোকো কোৱাচোন। মানে জানো, এই তইতো গম পাইছই, পাপাই ভণ্টিৰ বাবে ল'ৰা ঠিক কৰিছে, অহাকালিলৈ সেই ল'ৰা ঘৰলৈ চাবলৈ যোৱাৰ কথাই আছে। এতিয়া তাই কৈছে তাইৰ জীৱনত বোলে বেলেগ কোনোবা আছে, যাক এৰি তাই থাকিব নোৱাৰে। এতিয়া তয়ে কচোন, তাই বাৰু তাইৰ জীৱনত যদি কোনোবা আছিলেই, তাই আমাক আগতীয়াকৈ ক'ব নোৱাৰিলে নে? এইকণ সময়ত এইবোৰ কথা কৈছে, এতিয়া পাপাক বাৰু আমি কি বুলি ক'ম কচোন? অঁ ভণ্টি, মায়ে ঠিক কথাটোৱে কৈছে, সঁচাকৈ যদি তোৰ জীৱনত বেলেগ কোনোবা আছিল, তই মাক নক'লেও মোকতো ক'ব পাৰিলি হয়, মইতো সহায় কৰিলোহেঁতেন। বাৰু চিন্তা নকৰিবি, এতিয়াও সময় দেৰি হৈ যোৱা নাই, পাপাক কথাটো ময়ে ক'ম। কিন্তু কচোন, তোৰ জীৱনত কোনোবা আছে বুলি এতিয়া জানিলোঁ বাৰু, কিন্তু ক'ৰ ল'ৰা হয় কি কথা সকলোখিনি কচোন মোক। মানে দাদা, ল'ৰা ঘৰ বৰ বেছি দূৰত নহয়, আমাৰ চহৰতে, সি আৰু মই একেখন কলেজতে পঢ়িছিলোঁ। দাদা, ল'ৰাৰ ঘৰত বৰ বেছি মানুহ নহয়, মাক আৰু বায়েক এজনী আছে, বায়েকজনী এতিয়াও বিয়া দিয়াই নাই। বায়েকজনী বিয়া নিদিয়াৰ বাবে সি বিয়াৰ কথা চিন্তা কৰা নাছিল, কিন্তু এতিয়া মোক ঘৰত বিয়াৰ দিয়াৰ কথা চিন্তা কৰিছে যেতিয়া, সিও আমাৰ ঘৰলৈ আহি মোক বিয়া পতাৰ কথা ক'ম বুলি কৈছে। দাদা, এতিয়া তয়ে আছো আৰু মোক সহায় কৰিবলৈ, কচোন মোক সহায় কৰিবিনে তই? তই মোৰ কিমান মৰমৰ ভনী তই জানো নাজান, তোৰ সুখৰ বাবে মই সকলোখিনি কৰিব পাৰিম। কিন্তু এটা কথা নহয়,
শুনিছোঁ বাই শাহুবিলাক থাকিলে বোলে বোৱাৰীবিলাকৰ বৰ বেছি কষ্ট হয়। তই পাৰিবি জানো সেইখন ঘৰত সুখত থাকিবলৈ? তোৰ সুখটোৱে আমাৰ বাবে প্ৰধান। এতিয়া তই যদি তাত গৈ দুখ পাৱ কি কৰিম বাৰু কচোন? দাদাই ঠিকেই কৈছে মাজনী, তোৰ সুখৰ বাবে যেনিবা আমি পাপাৰ লগত কথা বতৰা পাতি তই পচন্দ কৰা ল'ৰাটোৰ লগতে বিয়াখন ঠিক কৰি দিম। কিন্তু তই সকলো নহয়, কিন্তু কিছুমান বাই শাহু বৰ বেয়া। তই পাৰিবি জানো তাত সুখী হ'বলৈ, বাই শাহুৰ লগত খাবলৈ পাৰিবি। মা দাদা, তোমালোকে কেৱল পাপাৰ আগত এই কথাটো খুলিওৱা যেনে তেনে, বাকী মোৰ সুখৰ কথা চিন্তা কৰিব নালাগে। ৰক্তিম বহুত বেছি ভাল ল'ৰা আৰু সি মোক বহুত মৰম কৰে। মই জানো সি মই কষ্ট পাবলৈ অকণমানো নিদিয়ে, মোক কেতিয়াও দুখত পৰিবলৈ নিদিয়ে মা। হ'ব তেতিয়াহ'লে, পাপাৰ আগত বাৰু কথাবোৰ মই উলিয়াম। মা তুমিও অকণমান সহায় কৰিবা, আৰু ভণ্টি তই সুখী হোৱাটোৱে আমি বিচাৰোঁ, গতিকে তোৰ সুখৰ বাবে মই ককায়েক হিচাপে এইকণ কৰিব পাৰিম দে। তই চিন্তা কৰি নাথাকিবি, খোৱা বোৱাবোৰ ভালকৈ কৰ। আজি ঘৰখনৰ মানুহবিলাকৰ কি হ'ল? মই ছোৱালীজনীৰ বাবে ল'ৰাঘৰ চাবলৈ যাবলৈ ওলাই ইয়াত বহি আছো, মাক পুতেক জীয়েক এটাৰো খবৰ নাই। অ' হেৰা, শুনিছানে? জানো তোৰ ৰেডি হৈ হোৱাই নাই নেকি? আৰু কিমান দেৰি লাগিব? ওলাই আহ আকৌ, মই ওলাই বহি আছো নহয়। অঁ মই কেতিয়াবাই ওলালো নহয়, কিমান দেৰি হ'ল ইয়াত বহি থকা? আৰু জানো তই ল'ৰা মানুহটো হয় ওলাওঁতে ইমান সময় লগালে কেনেকৈ হ'ব হা? ব'ল আকৌ যাওঁ, দেৰি হৈছে নহয়। মানে পাপা সমস্যা এটা হৈছে নহয়, আমি ভণ্টিৰ বাবে সেইঘৰ মানুহলৈ নোযোৱাটোৱে ভাল হ'ব নেকি? এইকণ সময়ত এইবোৰ কি কথা উলিয়াইছ তই? তই জাননে মই ভণ্টিৰ বাবে যিঘৰ মানুহ পচন্দ কৰিছোঁ কিমান ভাল মানুহ, কিমান মৰমীয়াল মানুহঘৰ, তাই বৰ সুখত থাকিব পাৰিব। ব'ল যাওঁ। কথা এটা হ'ল মানে, জাহ্নৱীয়ে কৈছিলে তাই বোলে মনে মনে কাৰোবাক কথা দি থৈছে, এতিয়া তাই বোলে তাক এৰি বেলেগৰ লগত বিয়া হ'ব নোৱাৰে। অঁ পাপা, তুমি যিমান ভাল মানুহেই পচন্দ নকৰা কিয়, তাই মনে পচন্দ কৰা ল'ৰাটোৰ লগতে আমি বিয়াটো দিয়াটো উচিত হ'ব, কাৰণ তাই মনেৰে পচন্দ কৰি থোৱা ল'ৰাটোৰ লগতে সুখী হ'ব পাৰিব। ধন টকা পইচা সম্পত্তিয়ে জানো সকলো, আমি এতিয়া জোৰ জবচ কৰি আমি পচন্দ কৰা ল'ৰাটোলৈ ভণ্টিক দি দিলে তাই জানো সুখী হ'ব পাৰিব। পাপা, আমাৰ বাবে ভণ্টি সুখেই মেইন, গতিকে ভণ্টি সুখৰ বাবে আমি তাই পচন্দ কৰা ল'ৰাটোকে চাই চিতি তাৰ লগতে বিয়াখন ঠিক কৰি দিলে কেনে হয় বাৰু? অঁ তাৰমানে মা পুতেক জীয়েক চব এক পক্ষ, আৰু মইনো অকলে থাকি কি কৰিম? হয় ময়ো তাইৰ সদায় সুখটোৱে বিচাৰোঁ, গতিকে তহঁত সকলোৱে যদি সেইটোকে বিচাৰিছ মইনো আৰু কি ক'ম। কিন্তু এটা কথা আকৌ চাবি, যাতে তাই এলোৱা সিদ্ধান্তটো তহঁতে মানি লৈছ, পাছত আকৌ কিবা গণ্ডগোল নহয় যাতে, কথাষাৰ মনত ৰাখিবি। মই ছোৱালীজনী দুখত পৰাটো কেতিয়াও নিবিচাৰোঁ, তাই যদি সেই ল'ৰাটোৰ লগত সুখী হয় তেতিয়া মই আপত্তি নকৰোঁ আৰু বেলেগ ল'ৰাও পচন্দ কৰি নিদিওঁ, তাই পচন্দ কৰা ল'ৰাটোলৈ বিয়া দিম। কিন্তু পাছত যাতে তাই কেতিয়াও দুখ নহয় সেইটো কথা মনত ৰাখিবি, আৰু তাইক কৈ দিবি ক'ৰ ল'ৰা পচন্দ কৰিছে, মানুহ ঘৰক আমাৰ ঘৰলৈ আহিবলৈ কবি, ভালকৈ চাই চিতি যদি হয় বিয়াৰ দিন ঠিকেই কৰি পেলাম। থেংক ইউ পাপা, তুমি যে আমাৰ কথাখিনি বুজি পালা। হ'ব হ'ব, এতিয়া থেংক ইউ দিব নালাগে হিৰো, মই তহঁতৰ বাপেৰ যিমান খগন নাথাকিলেও মই তহঁতৰ সুখটোৱে বিচাৰোঁ, গতিকে যা এতিয়া এইবোৰ কথা ভাবি থাকিব নালাগে, অফিচলৈকে ৰেডি হওঁগৈ, মানুহঘৰলৈ ফোন কৰি মই নাযাওঁ বুলি কথাষাৰ কৈ দিওঁ। আৰু তুমিও শুনা, যোৱা মোৰ বাবে টিফিন ৰেডি কৰি আনা, মই অফিচলৈকে যাওঁ। হ'ব বাৰু, কি যে হ'ব আৰু ল'ৰা ছোৱালীবিলাকৰ। অঁ বোৱাৰী, মাতিছিলোঁ তোমাক মই, তোমাক কেইটামান কথা ক'বলগীয়া আছে। শুনা বোৱাৰী, এইখন ঘৰলৈ তুমি প্ৰথমকৈ আহিছা, আৰু জানিছাই নহয় এইখন ঘৰত তোমাৰ বাইৰা আছে, গতিকে ঘৰখনৰ সকলো কাম কাজ বা যিকোনো কথাই তাইৰ লগত শ্বেয়াৰ কৰিবা, তাইক তুমি সন্মান কৰিবা, তাইৰ কোনো কথাতে আপত্তি নকৰিবা, তাই যি কয় যেনেকৈ কয় তুমি সকলো কথা মানি ল'বলৈ চেষ্টা কৰিবা বোৱাৰী। হ'ব মা, মই আপুনি কোৱা কথাকেইষাৰ মনত ৰাখিম। আৰু শুনা, তোমাৰ কিবা বস্তু আনিলে লগতে বাইৰাৰ বাবেও আনিবা, এটা কথা মনত ৰাখিবা, তাই যাতে কোনো কথাতে কোনো দিন মনত কষ্ট পাবলগীয়া নহয়। আৰু মই যদি গম পাওঁ কেনেবাকৈ যে তুমি তাইক কষ্ট দিছা বুলি বা তোমাৰ বাবে তাই মনত কষ্ট পাইছে বুলি, তেতিয়া কিন্তু মোতকৈ বেয়া আৰু কোনো নহ'ব, এই কথাষাৰ তুমি মনত ৰাখিবা। হ'ব মা। এতিয়া যোৱা, ভালকৈ কিবা এটা ৰান্ধাগৈ, ভোক লাগিছে মোৰ। ঠিক আছে মা। কি মানুহ হ'ব এইবিলাক, আজি বিয়া হোৱাৰ 2-3 মাহ হৈ গ'ল, এতিয়াও ঘৰখনৰ মানুহবিলাক মই বুজিয়ে পাব পৰা নাই। ঘৰখনত 3 জনী মাইকী মানুহ, অথচ গোটেই ঘৰখনৰ কাম মই অকলেই কৰিবলগীয়া হয়। মোৰ এখন কামতো সহায় কৰি দিবলৈ মা আৰু বা এজনীও নাহে। মোলৈ বাৰু তাহাঁতৰ বেয়া নালাগে নেকি? মইচোন ঘৰত একো কামেই কৰি পোৱা নাছিলোঁ, অথচ মই এইখন ঘৰত ৰাতিপুৱা শুই উঠাৰ পৰা শোৱালৈকে কেৱল কামেই কৰি থাকিব লাগে। তাৰ পাছতো মা জীয়েক এজনীৰ পৰাও মই ভাল মাত এষাৰ নুশুনো, প্ৰতি সময়তে মোক কেতেৰা জেঙেৰাই কৰি থাকে। এই ৰক্তিমটোও নহয়, সকলোখিনি দেখিও কেনেকৈ নেদেখা ভাও ধৰি থাকে জানো? সিচোন আগতে মোক বহুত বেছি মৰম কৰিছিল, কিন্তু এতিয়া কিয় সি মোৰ দুখবোৰ নেদেখা হ'ল?
ঘরতো মই কব নোৱাৰো, কাৰণ মা আৰু দাদাক মই কৈছিলোঁ ৰক্তিমীয়ে মোক বহুত মৰম কৰে, সকলো ক্ষেত্ৰতে মোৰ কেয়াৰ ল'ব বুলি। কিন্তু এতিয়া দেখোন তাই সি ওলোটাহে কৰিছে মোৰ লগত, চাহজনীও নহয়, সকলো সময়তে মোক কেৱল অৰ্ডাৰেই দি থাকে, এইটো কৰা সেইটো কৰা, এইটো ৰান্ধিবা সেইটো ৰান্ধিবা। হেৰ, ময়ো তহঁতৰ দৰে মানুহহে, মই জন্ত নহয় নহয়, এইখন ঘৰৰ বোৱাৰী হ'লোঁ বুলিয়ে মোৰ কি দুখ ভাগৰ নাথাকে নালাগে নেকি? মোৰতো দুখ ভাগৰ লাগে, অকণমান সময় জিৰাবলৈ নোপোৱা হ'লোঁ, কি হ'ব বাৰু মোৰ এনেকৈ হ'লে? জাহ্নৱী, ইমানকৈ মাতি আছো শুনা নাই নে? কি চিন্তা কৰি আছানো? অঁ, তুমি আহিলা নেকি? নাই, এনেই কিবা কথা এটা চিন্তা কৰি আছিলোঁ। এতিয়া যোৱা, ফ্ৰেছ হৈ আহাগৈ, মই তোমাৰ বাবে খাবলৈ যোগাৰ কৰোঁগৈ। ৰবা ৰবা জাহ্নৱী, চোৱাচোন মই তোমাৰ বাবে কি আনিছোঁ। তোমাৰ বাবে মই এখন পিংক কালাৰৰ শাৰী আনিছোঁ। তুমি আজিকালি পিংক কালাৰৰ শাৰী নিপিন্ধাই হ'লা। তোমাক মই আগতেই কওঁ, তুমি পিংক কালাৰৰ কাপোৰ পিন্ধিলে মই ইমান ভাল দেখোঁ। এইখন লোৱা, এইখন আজিৰ পৰা ঘৰতে পিন্ধি থাকিবা, মোৰ বৰ ভাল লাগে। কি, তুমি মোৰ বাবে শাৰী আনিছা? কিন্তু ৰক্তিম, বাৰ বাবে কি আনিছা? নাইতো, মই বাৰ বাবে একো অনা নাই। তাই আনিবলগীয়াকৈ তেনেকুৱা বস্তু নাইয়েই দেখোন, তাই সকলো বস্তু আনি দি থকাই হয়। আজি মই কেৱল তোমাৰ বাবেহে আনিছোঁ। তুমি এইটো কাম কিয় কৰিলা ৰক্তিম? অকল মোৰ বাবে কিয় আনিলা? এতিয়া মোৰ বাবে অকলে বস্তু অনা বুলি শুনা পালে মা আৰু বায়ে মোক কমখিনি কথা শুনাবনে বাৰু? তুমিতো একো মাতিবই নোৱাৰা। এতিয়া বাৰু এইবিলাক কাম কিয় কৰিব লাগে কোৱা? সকলো জানি শুনিও মানে কি যে কৰা নহয়, তোমাকতো দুখন নেপেলাই দুখত পৰিম মইহে, কাৰণ মই লোকৰ ঘৰৰ পৰা অহা বোৱাৰী নহয়। দুখ হ'লেও নহ'লেও সকলো কথাতে টান টান কথা মইহে শুনিব লাগে, কিয় এইবিলাক কৰিব লাগে? মই নিপিন্ধো যা এইবিলাক শাৰী চাৰি। প্লিজ জাহ্নৱী, এইবিলাক নকৰিবাচোন। তুমি নক'লে হ'ল মই আনিছোঁ বুলি। বাৰু তুমি যদি ইমান ভয় কৰিছা, মই গধূলি সময়ত ওলাই গ'লে বাৰ বাবে কিবা এটা লৈ আহিম দিয়া। অঁ, লৈ আহিবা। এতিয়া যোৱা, এই শাৰীখন পিন্ধাগৈচোন, কেনেকুৱা লাগে তোমাক চাওঁ। এতিয়াই কিয় ৰক্তিম, তুমি ইমান দুখৰে দুখে ভাগৰে অফিচৰ পৰা আহিছা, তোমাক মই কিবা এটা খাবলৈ দি লওঁ, তাৰপাছত পিন্ধিম। মই সেইবিলাক নাজানো, এতিয়াই মাত্ৰ মই তুমি এখন শাৰী পিন্ধা দেখিবই লাগিব। তোমাৰ পৰা যে আৰু উপায় নাই, ৰ'বা মই পিন্ধিম। কি যে মানুহ নহয়, এই নতুন শাৰীখন পিন্ধি নবাও, এতিয়া খোৱা বোৱা ৰান্ধিবলৈ পাৰোঁনে? ক'লেও নুশুনে মানে, উপায় নাই আৰু। অ জাহ্নৱী, শুনাচোন, ৱাও, ইমান ভাল লাগিছে শাৰীখন, নিশ্চয় এখন নতুনকৈ অনা শাৰী। পিছে তুমি ইমান ধুনীয়া শাৰীখন পিন্ধি এইদৰে কিটচেনত কাম কৰিবলৈ আহিব লাগেনে? তুমি কি ভাবিছা, নতুন বোৱাৰী হ'লা বুলিয়ে একেবাৰে নতুন নতুন কাপোৰ পিন্ধি ঘৰত এইদৰে তাও দি থাকিলেহে হয় নেকি? বেলেগ কাপোৰ এযোৰ পিন্ধি থাকিব নোৱাৰা? নহয় বা, মানে মোক শাৰীখন আজি ৰক্তিমে আনি দিছিল আৰু মোক বৰ জোৰ দিলে শাৰীখন পিন্ধিবলৈ, সেইবাবেহে মই পিন্ধিছিলোঁ। এতিয়া আকৌ খুলি থ'মগৈ নহয়। অঁ, তাৰমানে ই এতিয়া মনে মনে ঘৈণীয়েকক বস্তু আনি দিব পৰা হৈ গ'ল। সি তোমালৈ যদি শাৰীখন লৈ আনিছিলে, মোৰ বাবে কিবা এটা আনিব নোৱাৰিলা নেকি? আনিব হেনো বা, আবেলি সময়ত আপোনাৰ বাবেও কিবা এটা আনিব। কি আবেলি সময়ত আনিব? তোমালৈ ইমান ধুনীয়া শাৰীখন আনিছে, লগতে মোৰ বাবে এনেকুৱা এখন শাৰী লৈ আহিব নোৱাৰিলা নেকি? সি এতিয়া আকৌ আবেলি আনিবগৈ, নালাগে মোক, মোক এইখন শাৰীহে লাগিব। এইখন শাৰী মই আপোনাক কিয় দিম বা? আৰু আপুনিনো শাৰী পিন্ধি ক'ত যাব? আপুনি শাৰী ল'ব নালাগে দিয়ক, তাৰ সলনি এনেকুৱা চেলোৱাৰ এযোৰকে ল'ব আকৌ। শাৰী মোকহে প্ৰয়োজন, আপোনাক ইমান এটা প্ৰয়োজন নাই নহয়। কি হ'ল ৰুবি, তই এনেকৈ কিয় কান্দিছ? মা, নাকান্দি কেনেকৈ পাৰো, এইখন ঘৰত মই হয়তো পূজা হৈ পৰিছো, সেইবাবে আজি বোৱাৰীয়ে মোক ডাঙৰ ডাঙৰ কথা শুনাব পাৰিছে। বোৱাৰীয়ে কি কৈছে জানা? মই বোলে ঘৰতে বুঢ়ী হৈ গ'লো, মই এতিয়া শাৰী চাৰি ভাল ভাল কাপোৰ পিন্ধাৰ সময় নহয়, মা মই বহুত বুঢ়ী হৈ গ'লো বুলি কৈছে। এইবোৰ বা আপুনি কি কৈছে, এইবিলাক কথা মই কেতিয়া ক'লো আপোনাক? তুমি কি বুজাব খুজিছা, তাৰমানে মই মিছলীয়া? এনেকুৱা মিছা কথা ক'বলৈ লাজ নালাগে মা, এই বহুত মিছা কথা কয়। মা বিশ্বাস কৰক, মই বাক এইবোৰ একোৱে কোৱা নাছিলোঁ, বায়ে সকলোখিনি সাজিয়ে কৈছে। আৰু ৰক্তিম, তুমিতো ভালকৈ জানা মই এনেকৈ কথা ক'ব পৰা ছোৱালী হয় নে নহয়। দুখ দুখ নথকাৰ সত্ত্বেও তোমাৰ সন্মুখতে তোমাৰ বায়ে মোৰ গাত হাত তুলিছে, অথচ তুমি এইবোৰ দেখিও কিয় মনে মনে আছা ৰক্তিম, কিয় মনে মনে আছা? চুপ থাকা বোৱাৰী, তোমাক বাইৰে পিটিলে এতিয়া তাতে ৰক্তিমে কি কৰিব? ৰক্তিমেও বায়েকক মাৰিবলৈ যাব নেকি? শুনা বোৱাৰী, মোৰ ল'ৰা ছোৱালী এটাকো মই মিছা কথা ক'বলৈ সংস্কাৰ দিয়া নাই সৰুৰ পৰা, তাহাঁত দুটা কেনেকুৱা মই ভালদৰে জানো। মিছা কথা কৈছা যদি তুমিহে কৈছা, ক'ত সাহস পালা তুমি তাইক তেনেকুৱা কথা ক'বলৈ? আৰু এদিন যদি এনেকুৱা কথা কোৱা শুনো নহয়, তোমাক মই কিন্তু এইখন ঘৰৰ পৰা গতিয়ে বাহিৰ কৰি দিম, কথাষাৰ মনত ৰাখিবা। ইমানখিনি শুনাৰ পাছতো ৰক্তিম তুমি মনে মনে আছ?
ডাঙৰ চৰ মাৰিলে তাকো ৰক্তিমৰ সন্মুখতে। সেই সকলোবোৰ দেখি ইমান নিমাত হৈ থাকিলে কেনেকৈ, মোক ইমান সি কেনেকৈ কষ্টত চাব পাৰে, মই আজি বিশ্বাসেই কৰিব পৰা নাই। মই আগত ভাল পোৱা ৰক্তিমটো এইটো ৰক্তিম হয়নে? আজি যদি এইটো চৰ বা নহয় ৰক্তিমে মাৰিলে হয়, মই চাগে ইমান কষ্ট নাপালো হয়। কিন্তু বাই শাহু হৈ ক'ত অধিকাৰ পালে মোক এইদৰে চৰ মাৰিবলৈ? মই ৰক্তিমলৈহে বিয়া হৈ আহিছিলো। এনেকুৱা এটা দিন যে আকৌ নাহিব তাৰ কি মানে আছে? এনেকুৱা দিন আকৌ আহিব আৰু তেতিয়াও ৰক্তিম এইদৰে নিমাত হৈ থাকিব। আৰু আৰু মায়ে কি কৈছে, এনেকুৱা আৰু কৰিলে মোক ঘৰৰ পৰা গোটেই বাহিৰ কৰি দিব। কিন্তু বায়ে যে মোৰ লগত এনেকুৱা ষড়যন্ত্ৰ আৰু নকৰিব তাৰ কোনো ঠিকনা নাই। এই বাজনী বৰ বেয়া। এনেকুৱা দিন আকৌ অহাৰ আগতে মই এইখন ঘৰৰ পৰা নিজে ওলাই যাম। মই এতিয়াই ওলাই যাম আৰু কেতিয়াও নহয় এইখন ঘৰলৈ, মই মা পাপাৰ ঘৰলৈ গুচি যাম, যিখন ঘৰত মোৰ কোনো অধিকাৰেই নাই, কোনো সন্মানেই নাই। নিজৰ মানুহজনৰ সন্মুখতে মোক আনে এনেকুৱা ব্যৱহাৰ কৰিব পাৰে, সেইখন ঘৰত মই কি বুলি থাকিম? নাথাকো এইখন ঘৰত মই আৰু এক মিনিটো নাথাকো। বাহ ৰক্তিম, মোৰ লগত এনেই ইমানখিনি ঘটনা হৈ গ'ল, তাৰ পাছতো তোমালোকে এইদৰে হাঁহি মাতি কথা পাতি আছা, তোমাৰ অকণমানো বেয়া লগা নাই মোলৈ? সেইটো বাৰু পাতি আছোন, পিছে তুমি এইদৰে বস্তু বাহনি লৈ ক'ত যোৱা? মই মাৰ ঘৰলৈ যাওঁ একেবাৰে। এইখন ঘৰত মোৰ কোনো অধিকাৰেই নাই, য'ত মোৰ স্বামীৰ সন্মুখতে আনে বিনা দুখত মাৰপিট কৰিব পাৰে, অত্যাচাৰ কৰিব পাৰে, অথচ মোৰ স্বামীয়ে মুখেৰে একো মাতিবও নোৱাৰে, সেইখন ঘৰত মই কি বুলি থাকিম কোৱা, কাৰ আশাত থাকিম? সেইবাবে মই মোৰ মাৰ ঘৰলৈ যাবলৈ ওলাই আছোঁ। কিন্তু তুমি ইমান খং কিয় কৰিছা? অকণমান বুজাচোন জাহ্নৱী, সকলো ঠিক হৈ যাব লাহে লাহে। এতিয়া যোৱা ভিতৰলৈ যোৱাগৈ। একদম নাৰাখিবা ৰক্তিম, তুমি এইদৰে বাধা নিদিবা। যাৰ যলৈ যাবলৈ মন আছে যাবলৈ দিয়া। যিয়ে মোৰ ছোৱালীক ঘৰতে বহি হ'ল বুলি হাঁহিব পাৰিছে তাইক মই কোনেও ঘৰখনত জোৰ কৰি ৰখাটো নিবিচাৰোঁ। যাওক কলৈ যায়। বোৱাৰী, তোমাৰ যদি ঘৰলৈ যাবলৈ ইমানেই মন আছে যোৱা, আমি তোমাক কোনেও বাধা নিদিওঁ। মই যাওঁ দিয়া। কি হ'ল মাজনী, তই এইদৰে খবৰ খাতি নিদিয়াকৈ ঘৰ ওলালিহি যে? আৰু ৰক্তিমহা নাই নেকি? নাই মা, ৰক্তিমহা নাই, মই অকলেহে আহিছো আৰু মই এইখন ঘৰলৈ একেবাৰে গুচি আহিলো। সেইখন ঘৰলৈ আৰু মা মই কেতিয়াও গুচি নাযাওঁ, কেতিয়াও উভতি নাযাওঁ। কিন্তু হঠাৎ এনেকৈ কি হ'ল মাজনী কোৱাচোন? অ মা, ইমান দিনে মই তোমাক মিছা কথা কৈ আছিলো জানা, সেইখন ঘৰত মই অকণমানো সুখত থকা নাছিলো। ৰক্তিমৰ বায়েক আৰু মাইকে মোৰ লগত বহুত বেয়া কৰিছিলে, বহুত অত্যাচাৰ কৰিছিল, অথচ মই সকলোখিনি মনে মনে সহ্য কৰি সেইখন ঘৰত আছিলো। কিন্তু আজি তেওঁলোকে সকলো সীমাৰ অতিক্ৰম কৰিলে মা, বায়েকে ৰক্তিমৰ সন্মুখতে মিছাই মোৰ গাত হাত তুলিলে আৰু ৰক্তিমে সকলো দেখিও নিমাত হৈ ৰ'ল। আৰু কি জানা, আজি মই ওলাই আহোঁতে ৰক্তিমে বাধা দিব ধৰিছিল, কিন্তু মাকে যেতিয়া তাক বাধা দিবলৈ মানা কৰিলে সি কোনোতে একো এটা ক'ব নোৱাৰিলে, আনকি মোক এবাৰ ৰোৱা বুলিও ক'ব নোৱাৰিলে। এতিয়া মই সেইখন ঘৰলৈ আৰু কেতিয়াও নাযাওঁ মা, মই কেতিয়াও নাযাওঁ। কাৰ ইমান সাহস, মোৰ ভণ্টিৰ গাত হাত তুলিবলৈ সৰুৰ পৰা ইমান ডাঙৰ কৰিলোঁ, ভণ্টি এটা নিদিয়াকৈ ডাঙৰ কৰিলোঁ, অথচ সেইখন ঘৰলৈ আজি বিয়া উঠিয়া তিনিমাহ হৈছিলেহে, কাৰ ইমান সাহস হ'ল মোৰ ভণ্টিৰ গাত হাত তুলিবলৈ? এইবিলাক মানুহক মই ৰ এতিয়াই দিম শিক্ষা ভালকৈ। ৰচোন ৰ, ইমান উৎপাত নকৰিবি, এইবোৰ বাহিৰত হুলস্থুল কৰা কথা নহয়, ওচৰ চুবুৰীয়াই শুনিলে কি বুলিব? পাপা আহিবলৈ দিয়াচোন, কি কৰিব লাগে আমি সকলোখিনি কৰিম, আৰু ভণ্টিক আমি সেইখন ঘৰলৈ কেতিয়াও নপঠাওঁ। তাই সেইখন ঘৰত ইমান কষ্ট পাইছে বুলি জনা হ'লে আমি কেতিয়াবাই তাইক লৈ আহিলোঁ হয় নহয়। ৰ'বা, হুলস্থুল নকৰিবা মাজনী, এতিয়া বাহিৰতে ৰৈ এইদৰে কথা কথা কৰি থাকিব নালাগে, আহা ভিতৰলৈ যাওঁ। বাহিৰত এইদৰে কথা কথা কৰি থকা ওচৰৰ মানুহে দেখিলে আমাক হাঁহিব, আৰু তুমি চিন্তা নকৰিবা, তোমাক আৰু আমি সেইখন ঘৰলৈ কেতিয়াও নপঠাওঁ। তোমাক ইমান কষ্ট হৈছে বুলি জনা হ'লে আমি কেতিয়াবাই এইবিলাক সমস্যা সমাধান কৰিলোঁ হয় নহয়, তুমি আমাক মিছা কথা কৈ আছিলা। বাৰু আহা, এতিয়া পাপা অফিচৰ পৰা আহিব নহয়, অহাৰ পাছতে আমি তেওঁলোকক ফোন কৰি কৈ দিম যে আমাৰ ছোৱালীক আৰু সেইখন ঘৰলৈ কেতিয়াও নপঠাওঁ। আহা মাজনী ভিতৰলৈ আহা। আহ ভণ্টি ভিতৰলৈ আহ, তই এইদৰে কান্দি কাটে কৰি নাথাকিবি, তই জানই তোৰ চকুত চকুপানী মোৰ কেতিয়াও সহ্য নহয়, মই তোৰ চকুত চকুপানী দেখা পালে নিজকে কণ্ট্ৰল কৰিব নোৱাৰিম, নকৰা নকৰিবলগীয়া কিবা কৰি পাম, গতিকে ভিতৰলৈ আহ আৰু এইবোৰ কথা কথা কৰিবলৈ বাদ দে। বলা চাচা বলা,
জাহ্নবী কোৱা, আজি কি মনত পৰিল তোমাৰ মোলৈ? মনত পৰাৰ কথা সুধিব আহিছা, সেইখন ঘৰ এৰি অহা আজি মোৰ এসপ্তাহ হৈ গ'ল। আজিলৈকে তুমিচোন ফোন এটা কৰি মোক খবৰ এটা লোৱা নাই। তুমি মোক একেবাৰে পাহৰি গৈছা ন ৰক্তিম? কি কথা ক'ব আহিছা জাহ্নবী? মই তোমাক পাহৰি থাকিব পাৰোঁ নে? তুমি ঘৰ এৰি যোৱাৰ পাছত এনেকুৱা এটা সময় নাই যিকোনো সময়ত মই তোমাক মিছ কৰা নাই। কিন্তু ফোন কৰিবলৈ তোমালৈ বাৰে প্ৰতি হাতত মোবাইলটো তুলি লৈ ফোন কৰিবলৈ সাহস হোৱা নাই। মোৰে ভয় হৈছিল ফোন কৰিলে তুমি কিজানি ৰিচিভ নকৰা, সেই বুলিয়েই কৰা নাই। মই ঘৰ এৰি আহিলোঁ, সেইটো হয়, মোৰ খং উঠি আছিল বাবে ঘৰখন এৰি গুচি আহিলোঁ। কিন্তু কতা, তুমিচোন মোক নিবলৈ আজিও অহা নাই। ৰক্তিম, তুমি মাহঁতলৈ ভয় কৰি এনেকৈ কি মোক এইখন ঘৰতে ৰাখিবা নেকি? হয়, মই খং উঠি থকাৰ বাবে গুচি আহিছিলোঁ, কিন্তু এই এসপ্তাহ দিনে এইখন ঘৰত তোমাৰ অবিহনে মই কেনেকৈ আছোঁ মইহে জানো। মই তোমাক বহুত বেছি মিছ কৰি আছোঁ ৰক্তিম, মই তোমাৰ অবিহনে থাকিব নোৱাৰোঁ। আৰু তুমি এইদৰে মাহঁতলৈ ভয় কৰি থাকিলে কেনেকৈ হ'ব? কাইলৈ পৰহিলৈ মাহঁতে যদি তোমাক বেলেগ এজনী চাই বিয়া পাতিব কয়, তুমি তাৰমানে মাহঁতৰ কথা শুনি বিয়া পাতি ল'বা ন? হেইত এজনী, কি কথা কৈছা? মা আৰু বায়ে তেনেকুৱা এটা কথা কিয় ক'ব বাৰু কোৱাচোন? হয়, বায়ে তোমাৰ লগত বহুত ভুল কৰিলে, এতিয়া বায়ে নিজৰ ভুল বুজি পাইছে। মা আৰু বায়েও তোমাক আনিবলৈ যোৱাৰ কথা কৈয়ে আছে, কিন্তু মইহে সাহস কৰিব পৰা নাই। তুমিহে যি খঙত ঘৰৰ পৰা ওলাই গৈছিলা, মোৰ ভয় হৈছিল মই আনিবলৈ গ'লে কিজানি তুমি মোক অপমান কৰি পঠিয়াই দিয়া। এতিয়া চিন্তা নকৰিবা, কালিলৈ পুৱাই গৈ মই তোমাক লৈ আহিমগৈ মোৰ কাষলৈ। ঠিক আছে ৰক্তিম, আহিবা, মই তোমাক অপমান কৰি নপঠাওঁ, নোৱাৰো মই তোমাৰ অবিহনে থাকিব। ঠিক আছে, এতিয়া ৰাতি বহুত বেছি হ'ল, যোৱা শুই থাকাংগৈ। গুড নাইট। গুড নাইট। কি ক'ম আৰু, তাই খঙতে সেইখন ঘৰ এৰি আহিলে হয়, কিন্তু তাই এইখন ঘৰত এদিনো হাঁহি মাতি থকা নাই জানে। সেইখন ঘৰৰ পৰা অহাৰ পাছত তাই কেৱল মনটো মাৰিয়ে থাকে। এতিয়া ৰক্তিমক পাইহে তাই মুখত হাঁহিটো দেখিছোঁ। তাহাঁত দুটাৰ মাজত বহুত বেছি ভাল পোৱা আছে, সেই তাহাঁতৰ সুখৰ কথা চিন্তা কৰি আপোনালোকে অকণমান এৰা ধৰা কৰি চলিবলৈ চেষ্টা কৰিবচোন। হয় দিয়া, আমাৰে ভুল, এই বৰ বেছি খঙাল হৈ পৰিছে, কোন সময়ত কি ক'ব লাগে একো বুজি নাপায়। এতিয়া তাইও নিজৰ ভুল বুজি পাইছে নহয়, সেইবাবে আমাক ক্ষমা কৰি দিয়ক, এতিয়াৰ পৰা আৰু তেনেকুৱা কেতিয়াও নহয়। আমাৰো ৰক্তিমে তাইক এৰি থাকিব নোৱাৰে, এইকেইদিন ল'ৰাটো মুখলৈকে চাবলৈ বেয়া লগা হৈছিল জানেনে? মোক আপোনালোকে ক্ষমা কৰি দিব, মই বৰ ডাঙৰ ভুল কৰিছিলোঁ, কিন্তু এতিয়াৰ পৰা তেনেকুৱা ভুল আৰু কেতিয়াও নকৰোঁ। এতিয়া আমাক আমাৰ বোৱাৰীজনী লৈ যাবলৈ দিয়ক। ছোৱালীজনীৰ মুখলৈ চাই মই বাৰু তাইক পঠোৱাৰ সিদ্ধান্তটোৱে লৈছোঁ, কিন্তু এটা কথা মনত ৰাখিব, এইবাৰৰ নিচিনা ঘটনা যাতে কেতিয়াও নহয়। তাইক আমি সৰুৰ পৰা এটা ধমকি নিদিয়াকৈ ডাঙৰ কৰিলোঁ, তাই আমাৰ বৰ মৰমৰ, তাইৰ সুখৰ বাবে আমি যিকোনো কৰিবলৈ সাজু আছোঁ। গতিকে এতিয়াৰ পৰা তাই যাতে এইদৰে দুখত পৰি এইখন ঘৰলৈ গুচি আহিবলগীয়া নহয়। এইবাৰ যদি আহে তেতিয়া কিন্তু মই আইনী ব্যৱস্থা হাতত ল'বলৈ বাধ্য হ'ম, গতিকে কথাষাৰ মনত ৰাখিব। আপোনালোকে আমাক এবাৰ সুযোগ দিয়ক, আমি আৰু এনেকুৱা ভুল কেতিয়াও নকৰোঁ। হ'ব আৰু, হোৱা কথাবোৰ হৈ গ'ল, এতিয়া সেইবোৰ ভাবি চিন্তি লাভ নাই, আহিব লগা দিনকেইটা ভালদৰে কেনেকৈ কটাব পাৰি তাৰেহে চিন্তা কৰিব লাগে। বাৰু ইয়াত কথা পাতি থকা বহুত সময় হ'ল, আহক ভিতৰলৈকে যাওঁ, মায়ে ৰন্ধা বঢ়াত লাগি আছে, মাৰ ওচৰতে বহি কথা পাতিব পাৰিব। নাবলা, এতিয়া ঘৰৰ পৰা অহাৰ পাছৰে পৰা মই দেখোন সকলোবোৰ সলনি দেখিছোঁ, আৰু মা আৰু বা কেনেকৈ ইমান সলনি হৈ যাব পাৰে? যি দুজনী মানুহে মোক কেৱল কেটকেটাই থাকে সকলো সময়তে, আজিকালি দেখোন সেই দুজনী মানুহে মোক দুপেটা পৰিবলৈও নিদিয়ে, ইমান বেছি মৰম কৰে, মায়ে মোক একো কামেই কৰিবলৈ নিদিয়ে, আৰু বাও দেখোন মোৰ পাছে পাছে লাগি ফুৰা হ'ল, কেনেকৈ ইমান সলনি হ'ল? বাৰু যি হ'ল ভালেই হৈছে। বোৱাৰী, কি কৰি আছা ইয়াতে অকলে অকলে ৰৈ? তাই মা এনেইহে ৰৈ আছিলোঁ। অ জাহ্নবী, এটা কথা নহয়, তোমালোকৰ ঘৰখনত এতিয়া মায়ে অকলে অকলেই কাম কৰিবলগীয়া হৈছে, মাৰ চাগে যথেষ্ট কষ্ট হয়, তোমালোকৰ দাদা দেখোন বিয়াৰ উপযুক্তই হ'ল। দাদা বয়স কিমানমান হৈছে বাৰু? দাদালৈ বিয়াখনকে পাতি দিব পাৰা দেখোন, ভাল ছোৱালী এজনী চাই। মা আপুনি ঠিকেই চিন্তা কৰিছে, এই কথাটো ময়ো মাক কৈছোঁ, দাদাৰ বয়স 28 বছৰ হৈছে, এতিয়া সি বিয়া পাতিব পাৰে আৰু, মই মাক কৈছোঁ সৰু ছোৱালী এজনী চাই বিয়াখন পাতি দিবলৈ, মাৰো কামত সহায় হ'ব। অঁ, তোমাৰ দাদাৰ বয়স 28 বছৰ হৈছেহে নেকি? দেখাত আকৌ ইমান কম বয়স যেন নালাগে। পিছে জাহ্নবী, এটা কথা নহয়, মই কথা এটা চিন্তা কৰিছোঁ, এতিয়া তুমি বা কি কোৱা? কি কথানো চিন্তা কৰিছা মা? মানে বোৱাৰী, হেৰি নহয়, তোমাৰ দাদালৈ যদি আমাৰ এই ৰুবিক বিয়া দিব পাৰোঁ কেনে হ'ব বাৰু? এই কি কথা কৈছে এইবোৰ মা, ক'ত আমাৰ বাইদেউ আৰু ক'ত আমাৰ দাদা? দাদা আৰু বাইদেউৰ বয়স আকাশ পাতাল পাৰ্থক্য হ'ব, ইমান সৰু ল'ৰাটোৱে ইমান বয়সস্থ ছোৱালীজনী বিয়া পাতিব নেকি? কি যে চিন্তা কৰিছে নহয় আপুনি।
ইজনো নোহোৱাটো চিন্তা করলো। আজিকালি আর বিয়া বারুত কিনো বয়সর বাস বিচার করে থাকি লাগে, মনে মিলিলে বা বুঝাপড়া হলে সকলো সম্ভব। দিয়াচোন কো সম্ভব নহয় মা, বেলেগ কারোবার লগত সম্ভব হয় যদি না জানো, কিন্তু মই মোর দাদাক এইটো কাম করবলে কেতিয়াও দিব নোৱাৰো। নিজে জানি বুঝি কেনেকৈ এইটো হবলৈ দিব পাৰো, এইবিলাক কথা আপুনি চিন্তা নকৰিব দেই মা। ঐ দিয়া ঠিকে কৈছা বাৰু, মই যাওঁ দিয়া, ৰৈ থাকা তুমি। ই যে মানুহ আৰু দেই, বৰ অপান্তৰ কথা চিন্তা কৰে। কি বুলি বাৰু এইটো কথা চিন্তা কৰিছে, ক'ত মোৰ দাদা আৰু ক'ত এই বা? ইমান আকাশ পাতাল বয়সৰ পাৰ্থক্য থকাৰ পাছতো এইবোৰ কথা চিন্তা কৰিব পাৰে নেকি বাৰু? হেই অঁ, মা আৰু বায়ে মোৰ লগত বৰ বেছি ভাল হৈ থকাৰ অভিনয় কৰাৰ আৰু ৰহস্য মানে এইটো। মই ভাবিছোঁ মানুহ ইমান সোনকালে কেনেকৈ চেঞ্জ হ'ব পাৰে, কিবা এটা নহয় কিবা এটা কাৰণ থাকিব। তাৰমানে মা আৰু বায়ে মোক মৰমত কৰি কৰি ফুচুলাই মেলি দাদাৰ লগত বাৰ বিয়াখন পাতি দিম বুলি ভাবিছে। ইমান আৰু মই আকৰি নহয় আৰু, মাক ফোন কৰি কথাষাৰ ক'ব লাগিব। কেনেবাকৈ এহেঁতে চক্ৰান্ত কৰি দাদাক ফচালে কি হ'ব? নাই নাই, মই সুস্থ অৱস্থাত এইটোক মই কেতিয়াও হ'বলৈ দিব নোৱাৰোঁ। মই মোৰ দাদাৰ জীৱনটো কেতিয়াও ধ্বংস হ'বলৈ দিব নোৱাৰোঁ। চাওঁ মাক মই ফোন কৰি এতিয়াই কথাটো কওঁগৈ। বোৱাৰী শুনাচোন, কথা এটা কওঁ। অঁ মা কওকচোন, কি কথা? শুনা বোৱাৰী, তোমাক কেইটামান কথা কওঁ, কিন্তু কথাকেইটা তুমি ভক্তিমক নক'বা। মাৰ বাবে ল'ৰা এটা ওলাইছে, ল'ৰাটো বৰ ভাল, মই ভালদৰে চিনি পাওঁ, কিন্তু ল'ৰাটো সময় বহুত বেছি কম, সেয়ে সোনকালে বিয়াখন পতাটো বিচাৰিছে। মই ভাবিছোঁ মানে আজিয়ে সি বিয়াখন বিয়াকে নহয় আৰু কোৰ্ট মেৰেজ কৰিম বুলি ভাবিছে, সেয়ে মই আৰু বা তালৈকে যাওঁ। বা কাকৰ লগত মানে বস্তু কেইখনমান দি পঠিয়াব লাগিব নহয়, সেয়ে বজাৰ পাতি কৰি লগতে বাহিৰে বাহিৰে দি আহিম। তুমি এইবিলাক কথা ৰক্তিমৰ কাণত পৰিবলৈ নিদিবা আকৌ। কিন্তু মা, ইমান লৰালৰিকৈ ইমান ডাঙৰ সিদ্ধান্ত এটা কেনেকৈ লৈছে? একো নহয় বোৱাৰী, কিছুমান সিদ্ধান্ত লৰালৰিকৈ লোৱাটোৱে ভাল, বৰ বেছি দীঘলীয়া কৰি থাকিলে দিগদাৰহে হ'ব। আৰু মই ল'ৰাটো যিহেতু ভালদৰে চিনি পাওঁ, গতিকে তালৈ বিয়া দিবলৈ মোৰ অকণমানো চিন্তা নালাগে, সেয়ে মই এইটো কাম কৰোঁ বুলি ভাবিছোঁ। পাছত ৰক্তিমক কি ক'ব লাগে মই ক'ম, খালি প্ৰথমতে তুমি এইবিলাক বিষয়ে একো নক'বা। যি ভাল দেখে কৰক, মইনো আৰু কিয় ক'মগৈ। ঠিক আছে, তুমি তেতিয়াহ'লে বনোৱা কোণত লাগা, মই তাইক লৈ বজাৰলৈকে যাওঁ। হ'ব। কি আচৰিত, বাইদেউ বিয়াও হৈ গ'ল, কিন্তু আজিলৈকে বিয়া হৈ যোৱাৰ পাছতো বা আৰু ভিন্ন এইখন ঘৰলৈ অহা নাই। ইমান দিন ঘৰলৈ নহাকৈ কিয় থাকিব লাগে? কোৰ্ট মেৰেজ হ'লেওতো এইখন ঘৰলৈ এদিন আহিব পাৰে। আৰু এটা কথা নহয়, মাক মই ভিন্দুৰ বিষয়ে সুধিলে মাৰ জাঙুৰ খাই উঠে। কালি না পৰহি মাক মই ভিন্দুৰ দেখুৱাৰ কথা ক'লোঁ, বাইদেউ ঘৰলৈ যোৱাৰ কথা ক'লোঁ। আৰু মায়ে যি ক'লে, মই বোলে এইবোৰ কথা ক'লে মায়ে মোৰ লগত সম্পৰ্কই ত্যাগ কৰিব। কিন্তু কি ৰহস্য আছে যাৰ বাবে বাইদেউ আৰু ভিন্দুৰ পৰা আমাক আঁতৰাই ৰাখিছে? ফোনত পাতি থকা শুনিছোঁ কালিলৈ মন্দিৰত বিয়া পাতিব, কিন্তু মোক আৰু ৰক্তিমক এতিয়ালৈকে কোৱা নাই। কিয় মায়ে আমাৰ পৰা বা আৰু ভিন্দুক লুকুৱাই ৰাখিছে? মই এই ৰহস্যটো উলিয়াবই লাগিব। মায়ে ভিডিঅ' কলত কথা পাতে নহয়, মই মনে মনে চাব লাগিব। কালৈনো বাক বিয়া দিলে, কিজানি তৰাটো চিনিয়েই পাওঁ বা। মাজনী, মই এয়া ওলালোঁ এচা, আৰু অকণমান সময় পাছতে পামগৈ, তই ইমান চিন্তা নকৰিবি, তই ওলাই মেলি থাক, মন্দিৰলৈ ময়ে লৈ যামগৈ। এয়া কি, মই এইবোৰ কি দেখিছোঁ? নাই, মই এতিয়াই ঘৰলৈ যাম। তুমি মোক ইয়ালৈ ইমান লৰালৰিকৈ কিয় মাতি পঠালা, কি কথা কোৱাচোন? সকলো গম পাবা ৰবা। মা, অ মা, মা, পাপা, চা ওলাই আহা। কি হ'ল মাজনী, ইমান খঙত আহিছা যে, আকৌ কিবা হ'ল নেকি? হৈছে মা, বহুত কিবাই হৈছে, কিন্তু এইবাৰ মোৰ নহয়, বেলেগ কাৰোবাৰহে। পাপা, এইবোৰ তুমি কি কৰিলা? তুমি মাক ইমান আজৰি আকৰি পাই, সহজ সৰল পাই তুমি মাক এইদৰে ঠগিবা বুলি মই ভবাই নাছিলোঁ। আমাৰ অজানিতে তুমি এইটো কি কাম কৰিলা পাপা? মাজনী, তই এইবোৰ কি গাই আছ? পাপাই কি কৰিলে? এই আপুনি কি কৰিলে? মাজনী এইবোৰ কি কৈ আছে, নকয় কিয়? ময়ো একো বুজি পোৱা নাই মাজনী, তই মই কি কৰা কথা কৈছ? পা, আৰু অভিনয় নকৰিবা, মই সকলো গম পাইছো। অথনি মায়ে ভিডিঅ' কলত কথা পাতি থাকোঁতে মই তোমাক সম্পূৰ্ণকৈ দেখিছো, ইয়াৰ পাছতো তুমি ইমান মিছা কথা কিয় কৈছা? ৰক্তিম, আমাৰ মায়ে বাইদেউ আৰু ভিন্দুক আমাক কিয় দেখাব নিবিচাৰে জানা? কাৰণ বাক বিয়া দিয়া মানুহজন আন কোনো নহয়, আমাৰ পাপা। পাপাই আমাৰ ৰক্তিমৰ বায়েকক বিয়া কৰিছে। হেৰি, এইবোৰ আপুনি কি কৰিলে? আপুনি মোৰ কথা এবাৰো কিয় নাভাবিলে? হে ৰবাচোন, সকলো নজনাকৈ কিয় হুলস্থুল হ'ল কৰিছা? মাজনী, তই কেলৈ সকলো কথা সম্পূৰ্ণকৈ নজনাকৈ এইখন জুই লগাইছ? হয়, ভিডিঅ' কলত দেখা মানুহজন মই আছিলোঁ, কিন্তু মই ৰক্তিমৰ বায়েকৰ হাজবেণ্ড নহয়, তাই মোৰ বোৱাৰী, মানে তোৰ ককাইৰে বিয়া কৰিছে। আৰু শুন, এইখন বিয়াৰ স্বাৰ্থ কেৱল তোৰ সুখ। আৰু এটা কথা ভাবিছাচোন, এগৰাকী বিধৱাৰ ঘৰত বিয়া দিবলগীয়াকৈ এজনী ছোৱালী থাকি গ'লে বিধৱাগৰাকীৰ কেনেকুৱা অৱস্থা হয়? ৰক্তিমৰ মাকে মোৰ আৰু জানুক সম্পূৰ্ণকৈ সকলো কথা খুলি কৈ আমাক হাতে ভৰিয়ে ধৰাৰ বাবে আমি এই সিদ্ধান্তটো ল'বলৈ বাধ্য হ'লোঁ। আৰু শুন,
আমি তহঁতক কথাটো এইটো বাবেই কোৱা নাছিলো কাৰণ তহঁতে আগতীয়াকৈ গম পালে আমাক এনেকুৱা এটা কাম কৰিবলৈ নিদিয়। আমি তাহাঁত দুটাৰ মনে মনে কোৰ্ট মেৰেজ কৰাই দিলোঁ। আজি মন্দিৰত বিয়া পাতিছে তাহাঁত দুটা আৰু অকণমান পাছতে হয়তো তাহাঁত দুয়োটা আমাৰ ঘৰলৈ আহিব। তেতিয়া তহঁতে সকলোখিনি কথা গম পাবি বুলিয়েই মই এইখন সময়লৈ ৰখি আছিলো। অ পাপা, আপোনালোকে কিয় এনেকুৱা কৰিলে? এইবোৰৰ বাবে কেতিয়াও মই আপোনালোকক ক্ষমা কৰি দিব নোৱাৰো। কবাচোন, ইমান হুলস্থুলস্থুল কিয় কৰিছা? কি বয়সৰ পাছ বিচাৰ কৰি আছা? ৰক্তিম, তোমাৰ বাৰু বয়স যথেষ্ট বেছি হয়, আমাৰ জাহ্নুৰ বয়স কম, কিন্তু সেইবুলি কি বিয়াখন একো ভুল কৰা নাই নহয়। তাহাঁত দুটাৰ মাজত যথেষ্ট বুজাপৰা আছে। এখন সংসাৰ চলিবলৈ মৰম চেনেহ আৰু বুজাপৰাই যথেষ্ট। যিখিনি তাহাঁত দুটাৰ মাজত আছে, তাহাঁত দুটা সুখেৰে থাকিব পাৰিব আৰু তোমাৰ মাও এতিয়া মুক্ত মনেৰে থাকিব পাৰিব। লগতে আমাৰ মাজনীও সেইখন ঘৰত শান্তিৰে থাকিব পাৰিব। দুয়োখন ঘৰ শান্তিৰে সম্প্ৰীতিৰে ভৰি পৰিব। গতিকে তোমালোকে এনেই হুলস্থুল নকৰিবা। ব'লা, দৰা কইনাহাল আহি পাবৰ হৈছে। চাবা, বাহিৰত গৈ যাতে হুলস্থুল নকৰা। জানো আৰু আপুনি কি কৰিবলৈ গৈ আছে। মই একো ভুল কৰা নাই। সময়ত এনেও বুজিবা, মই যি কৰিলোঁ সকলোৰে মংগলৰ বাবেই কৰিলোঁ। অঁ, তোমালোক পালাহি। অঁ, আমি পালোহি। মন্দিৰত বিয়া হোৱাই নাই। ভাবিলো অকলে অকলে বিয়াখন পতাতকৈ ঘৰৰ সকলোখিনি লগ লাগি বিয়াখন হ'লে বেছি ভাল লাগিব, সেয়ে ইয়ালৈ লৈ আহিলোঁ। দাদা, মই জানো মই তোৰ বহুত মৰমৰ, সেইবুলি মই সুখত থকাৰ স্বাৰ্থত তই ইমান ডাঙৰ ত্যাগ দিবি বুলি মই কেতিয়াও ভবা নাছিলো। মই নিজকে কেতিয়াও ক্ষমা কৰিব নোৱাৰো দাদা, মোৰ সুখৰ বাবে তুমি কিয় এনেকুৱা কৰিলা? ভণ্টি, তই নিজকে ভুল বুজি দুখ দি নাথাকিবি। মই একো ডাঙৰ ভুল কৰা নাই নহয়। আচলতে তোৰ বিষয় লৈ তোৰ বাইদেউৰ লগত কথা পাতোঁতে পাতোঁতে আমাৰ মাজত কেতিয়া প্ৰেম হৈ গ'ল আমি গমেই নাপালোঁ। বাদ দে, বিয়াৰ মাজত বয়সৰ কি কথা আছে, বুজা পৰা আৰু মৰম চেনেহে আচল কথা নহয় জানো। চিন্তা নকৰিবি, মই একো ভুল কৰা নাই। বিয়নী, বোৱাৰী, ৰক্তিম, তোমালোক সকলোৱে মোক ক্ষমা কৰি দিবা। আচলতে এজনী বিধৱাৰ ঘৰত যি বিয়া দিবলগীয়া এজনী ছোৱালী থাকি গ'লে সেই বিধৱাগৰাকীৰ মনৰ অৱস্থাই কি হয়, কিমান উজাগৰে ৰাতি কটাব লগা হয় তোমালোকে কি বুজিবা। কিমান ডাঙৰ চিন্তা এটা লৈ জীয়াই থাকিব লগা হয় তোমালোকে নুবুজিবা। মই সেইবাবে সকলো জানিও ইমান ডাঙৰ ভুল এটা কৰিবলৈ বাধ্য হ'লোঁ। তোমালোকে মোক পাৰিলে ক্ষমা কৰি দিবা। তোমালোকৰ ওচৰত মই ক্ষমা প্ৰাৰ্থী। মা, বা, তোমালোকেও মোক ক্ষমা কৰি দিবা। কামৰ মাজত সোমাই এইদৰে পৰিলোঁ যে বাইদেউ জীৱনৰ কথা চিন্তা কৰিবলৈ মই পাহৰিয়ে গৈছিলোঁ। আজিহে মই মোৰ ভুল বুজি পাইছোঁ। মা, বা, মোক তই ক্ষমা কৰি দিবি। পাপা, দাদা, সকলোৱে মোকো ক্ষমা কৰি দিব। আগঘূৰি নজনাকৈ ময়ো বহুত কিবা কৈ পালোঁ। এতিয়াহে মই মোৰ ভুল বুজি পাইছোঁ, মোক ক্ষমা কৰি দিব। হয় দে, ঠিকেই কৈছ। আচলতে এই যিবোৰ হৈছে সকলোবোৰ ভালৰ বাবেই হৈছে। আমি সকলো মিলা প্ৰীতিৰে থকাটোহে চিন্তা কৰিব লাগে। এইবোৰ হোৱা কথা হৈ গ'ল আৰু, এতিয়া এইবোৰ বাদ দে। এতিয়া সকলোৱে এইদৰে এইখিনিতে ৰৈ নিজৰ নিজৰ ভুলবিলাককে স্বীকাৰ কৰি থাকিবি নে কিনো? ইফালে দৰা কন্যাশালৰ বিয়াখন পাতি দিয়া সময়কণো উকলি যাব। বল বল, সকলো মন্দিৰলৈ যাওঁ, সময় থাকোঁতে বিয়াখন পাতি দিওঁগৈ। অঁ, বলক।